হয়, যোৱা 27 জানুৱাৰীত যি বড়ো চুক্তি শান্তি চুক্তি স্বাক্ষৰিত হ'ল NDFB 4টা গোটে, কিন্তু এমাহ নোহোৱাতে আজি হাগ্ৰামা মহিলাৰে BPF-ৰ প্ৰধান হাগ্ৰামা মহিলাৰীয়ে যে মন্তব্য কৰিলে যে BTR-ক মানি নলওঁ, তো এই সময়ত আজি পাণবাৰীত দেখিবলৈ পোৱা গৈছে হাগ্ৰামা মহিলাৰীৰ প্ৰতিমূৰ্তি দা কৰি মহিলাৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ কৰিবলৈ দেখিবলৈ পোৱা গৈছে। আমি আৰু ইয়াতে নেতৃত্ব আছে, তেওঁলোকৰ লগত কথা পাতিম যে এমাহ নোহোৱাতে আজি NDFB-ৰ 4টা গোটে অস্ত্ৰ সম্বৰণ কৰাৰ পিছতে আজি হাগ্ৰামা মহিলাৰীয়ে যি মন্তব্য কৰিছে BTR মানি নলয়, এই সময়ত আজি কি ক'ব? হাগ্ৰামা মহিলাৰী ডাঙৰে যি ভাষ্য মন্তব্য দাঙি ধৰিছে সেইটো খুব দুৰ্ভাগ্য বুলি আমি আশা কৰিছোঁ। কাৰণ সেই নিজে যেতিয়া মানে 27 তাৰিখত চুক্তিটো গৃহমন্ত্ৰীৰ আগত চুক্তিটো হৈছিলে তেতিয়া তেওঁ নিজেই মানে ৰাজসাক্ষী হিচাপে আছিলে। তাৰপাছত যেতিয়া মানে 7 তাৰিখে কোকৰাঝাৰত গণ সমাৱেশ হৈছিলে মাছ ৰেলী, তেওঁ মানে প্ৰাইম মিনিষ্টাৰ আহোঁতে তেওঁ মানে আছিলে, তেওঁ ৱেলকাম কৰিছিলে। কিন্তু নিজৰ ৰাজনীতি মূলাবৰ কাৰণে আজি হাগ্ৰামাই আবুল তাবুল বকি আছে, সেইটো খুব মানে দুৰ্ভাগ্যজনক বুলি আমি আশা কৰিছোঁ। নিজৰ ৰাজনীতি স্বাৰ্থৰ কাৰণে হাগ্ৰামা মহিলাৰীয়ে আজি তেনেকুৱা মানে পেপাৰ মিডিয়াত বকা বকি কৰি আছে, সেইটো আমি খুব মানে দুৰ্ভাগ্য বুলি আশা কৰিছোঁ। আচ্ছা, যি বড়ো চুক্তি শান্তি চুক্তিত আহিলে NDFB-4টা গোটেই অস্ত্ৰ সম্বৰণ কৰিলে, কোকৰাঝাৰত শান্তি সমদল হ'ল, বৃহৎ প্ৰধানমন্ত্ৰী আহিলে, কিন্তু আজি হঠাৎ যি BPF-ৰ প্ৰধান হাগ্ৰামা মহিলাৰীয়ে যি মন্তব্য কৰিছে BTR মানি নলয়, এই গ্ৰন্থত কি কওঁ? মই এই কথা শুনি পাই মই বেয়া পাইছে, মানে বহুত দুখ লাগিছে। ইয়াৰ কাৰণে মই ক'ব বিচাৰিছোঁ, আগৰ মানে যি BTR চুক্তি, এই চুক্তিৰ মানে নিজেও মানে ইয়াতে চহী দিব লগা হৈছে। কিয়ৰ কাৰণে চুক্তিৰ মানে কিয় চহী দিছে? আৰু এই 4টা গোটত NDFB যি নেকি মানে ৰঞ্জন দৈমাৰী, গোবিন্দ বসুমতাৰী আৰু চৌৰাইগ্ৰা বিভিৰেংগা, তেওঁলোকে 4টা গোট মানে এনেকুৱাই মানে কৰিছিল, মানে মাজে মাজে ক'ৰবাত ক'ৰবাত জাগাৰ মানে এনেকুৱা ৱেলকাম কৰিছিল, তাহোনে কৰিছিল। এতিয়া মানে আগত কি এনেকুৱা মানে ৱেলকাম কৰিছে, এতিয়া কিহৰ কাৰণে মানে BTR মানে মানি ললোঁ বুলি কৈছে, এইটোৰ কাৰণে আমি দুখ পাইছে। আগত কিন্তু কৈছে নিজে মানে এইটো BTR হোৱাৰ লগে লগে বড়োলেণ্ডটো ইজি মানে আকৌ হৈ যাব, নিজে কৈছিল। হয়, 27 জানুৱাৰীত যি বড়ো চুক্তি স্বাক্ষৰিত হ'ল, হোৱাৰ পিছতে চাৰিটা যি NDFB গোট, 4টা গোটে যে স্বাক্ষৰিত কৰাৰ পিছতে হাগ্ৰামা মহিলাৰীয়ে যি এক মন্তব্য কৰিছে তাক লৈ জাঙুল খাই উঠিছে বিভিন্ন দল সংগঠনে। কিয় BTR মানি নলোৱাৰ কথা কোৱাৰ পিছতে আজি পাণবাৰীত এনেদৰে হাগ্ৰামা মহিলাৰীৰ প্ৰতিমূৰ্তি দা কৰিয়ে শতাধিক ৰাইজে আজি পাণবাৰীত ওলাই আহি এইদৰে হাগ্ৰামা মহিলাৰীৰ প্ৰতিমূৰ্তি দা কৰিলে। আৰু আমি ৰাইজৰ লগত এতিয়া কথা কিয় তেওঁলোকে আজি হাগ্ৰামা মহিলাৰীয়ে যি 27 জানুৱাৰীত যি 4টা গোট NDFB 4টা গোট স্বাক্ষৰিত কৰে, স্বাক্ষৰিত কৰাৰ পিছত হাগ্ৰামা মহিলাৰীয়ে ক'লে যে BTR মানি নলওঁ, BTR বৰ কোনো উন্নতি নহয়, এই পাকখনত কিয় এনেদৰে মন্তব্য কৰিলে? তেওঁ এইটো মন্তব্য কৰাটো হৈছে তেওঁ জাতিৰ প্ৰতি কোনো মৰম নাই, দয়া নাই, তেওঁ সেইকাৰণে এই কথাটো ক'লে। কাৰণ এই সময়ত এই মুহূৰ্তত আমি গোটেই বড়ো জাতিৰ মাজত যিটো উগ্ৰপন্থী আছিল, সেই উগ্ৰপন্থীসকলে এই BTR চুক্তিৰ মাজেদি তেওঁলোকে বাহিৰত ওলাই আহি ৰাইজৰ লগত সমিল মিলকে সংসাৰ খাব বুলি তেওঁলোকে ওলাই আহিলে। আৰু এই হিচাপে গোটেই বড়ো সম্প্ৰদায় এক হ'ল, আৰু বড়ো সম্প্ৰদায়ৰ লগতে আমাৰ BTR যিটো এৰিয়া, এই এৰিয়াত যিমান বড়ো হিন্দু মুছলিম বঙালী নেপালী আছে, একো আমি এই চুক্তিৰ মাজেদি গোটেই BTR-ৰ এলেকাৰ যিটো জনসাধাৰণ, এই জনসাধাৰণৰ মাজত সমিল মিলৰ মাজত ৰাখি আমি ইয়াতে বসবাস কৰাৰ যিটো প্ৰচেষ্টা, এই প্ৰচেষ্টাক হাগ্ৰামা মহিলাৰে আচলতে ভাল নাপায়। মানুহৰ একতাটো তেওঁ ভাল নাপায়, মানুহৰ যিটো শৃংখলাবদ্ধ এই শৃংখলাক ভাল নাপায়। তেওঁক লাগে উত্তেজনা, মাৰা কাটা, দাঙাবাজি, এই দাঙাবাজি দাঙাবাজিকহে আচলতে হাগ্ৰামা মহিলাৰীক লাগে, আৰু সেইকাৰণে তেওঁ BTR চুক্তিক মানি নলয় বুলি কৈছে। আজি কিয় এই প্ৰতিমূৰ্তি দা কৰা হ'ল? প্ৰতিমূৰ্তি দা কৰিলে আজি অসম চৰকাৰ বা BTR-ৰ 4টা গোটক এই সংগ্ৰহত মানে হাগ্ৰামা মহিলাৰ ৰাজনীতি কৰা ষড়যন্ত্ৰ নেকি? ৰাজনীতি তেওঁ যিটো এই BTR-ৰ চুক্তিৰ মাজেদি
যিটো এন ডি এ বি আৰু গোটেই বড়ো জাতি বা বিটিয়াৰা এৰিয়াৰ যিটো জনসম্প্ৰদায় এই জনসম্প্ৰদায়ক যিটো একত্ৰিত কৰা আৰু লগতে আমাৰ এই শান্তি সম্প্ৰীতিটো তেওঁ ভাল নাপায় বুলি আমি ক'ব পাৰোঁ আৰু সেইকাৰণে তেওঁ এই হেৰিটো মন্তব্যটো আগবঢ়াইছে।